SSB ব্লগ আসামলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো বৰ্তমান মই যাম মাংখ আনিবলৈ গাহৰি মাংখ আছে মুৰ্গী মাংখ আছে আৰু বয়লাৰ বজাৰত যাও সো গেৰেজত বাইক আছে বাইকখন উলিয়াই এতিয়া আমি বয়লাৰটো খামে আৰু বয়লাৰটো খামে কিন্তু লোকেল মুৰ্গীৰ সন্ধানত এতিয়া উলাই আছো আৰু লোকেল মুৰ্গীৰ সন্ধানত কৰি কৰি লোকেল মুৰ্গীটো পাও নে নেপাও গৈ চাও So garage, it all garage. Garage means 10,000 bus plus. Aru lagat bike ya thawai kon bike kon to jane ka. To jangi dia ami. Piya to ghorat. Bike kon dia lo bike kon le dia jao mane piya to ghorat jao bolle lokal mukhya ta ase. To piya to ghorat guye su dia aru rastar bike kon le hol to ami guye su dia rastar aru. To aji ene ekta di hoy security. বাইক চলাই এনেকৈ ভিডিঅ' কৰি আছোঁ আৰু চাওঁ ডিম্পুৱে কৰে অমুকে কৰে তমুকে কৰে আৰু সংগে কামিয়াব একদিন জৰুৰ একদিন কামিয়াব হ'মগে চেষ্টা কৰি আছোঁ ব্লগ বনাবলৈ আপোনালোকৰ মৰম সঁহাৰি ইহঁতৰ ঘৰটো ইমান দূৰৈ নহয় জাষ্ট 500 মিটাৰমান হ'ব মানে আধা কিলোমিটাৰমান হ'ব আৰু তো ইহঁতৰ ঘৰটো এৰিয়া পাই গ'লোঁ এতিয়া বাইকটো উঠে হ'লে উঠোৱাই লাভ নাই মানে কেলে শ্লিপ মাৰে পূৰা ইয়াত নামোতে মানে বহুত শ্লিপ মাৰিব বাইক পাৰ্ক কিয়া ইধাৰ তো থোৰা পাহাৰ মানে অলপ পাহাৰ বগাব লাগে তো আহি আছোঁ ৰাতিপুৱা ফোন কৰিছিলোঁ আৰু ভোক লাগিছে পাহাৰটো উঠোঁতে উঠোঁতে ভোক লাগি গ'লগৈ কিবা খাবলৈ আছে যদি দে আমি আহি পাই গ'লোঁ মানে কৈছিলোঁ যে পেহীহঁতৰ ঘৰত আহিছোঁ এই লোকেল মুৰ্গীটো বিচাৰি আৰু আহি বস্তু এটা মানে দেখা হৈছে দেখাই আছো ইয়ে দেখিয়ে গাহৰি দেই কোনোবা আপত্তিজনক পাব পাৰে ইয়াত ট্ৰাই কৰা হৈছে আৰু ইয়াত ষ্টিকত এইপিনে মাছ নজাৰা চাওক আপোনালোকে মই যিখিনি মানে চকুৰে দেখিছোঁ সেইখিনি হয়তো কেমেৰাত সেই নজাৰাটো ধৰিব পৰা হোৱা নাই কিন্তু নজাৰাটো একদম মজা বিহুৰ জলপান খাম এতিয়া মানে ইয়াত আহি ভোক লাগিছে বেজান বিহুত পিঠা খাই আৰু মই জিলাপী খাই বেছি ভাল পাওঁ বহি আছে লেকিন গিরনে কা পুরা চান্স তো মুরগি মিল গিয়া কিন্তু বেশি ডাঙর নয় ছোটা মোটা এক মুরগি ও এইটু দিয়ে আজি আছে আর বেলেগ মাংস আছে লগত এইটু হব আর